students, welcome back to my class. I am Dr. Rajib Borah and today we vectors or details discuss. Vector to whole recombinant DNA technology and an important tool. Okay, so this is the second important tool of recombinant DNA technology. First tool to ami ki pohilo, first tool to ami discuss koilo about restriction enzymes. আমি ডিটেইলছত ডিসকাস কৰিলো জুনে আগৰ ভিডিও কিটা সোৱা নাই প্লিজ আগৰ ভিডিও কিটা ফলো কৰি লবা ৰেষ্ট্ৰিকশন এনজাইমৰ বিষয়ে পঢ়িলো প্লাস ৰেষ্ট্ৰিকশন এনজাইমৰ লগতে আমি এটা ইম্পৰ্টেন্ট টেকনিকো ডিসকাস কৰিলো যোনটো হল জেল ইলেক্ট্ৰোফৰেচিছ এই ৰেষ্ট্ৰিকশন এনজাইমৰ যোনবিলাক ডিএনএ ফ্ৰেগমেন্টছ বনাই হেবিলাক সেপাৰেট কৰোতে এই টেকনিকটো ইউজফুল আছিল ওকে সো টুডে উই আৰ গোইং টু ডিসকাস এবাউট the another important tool যোনটো হল ভেক্টৰ এতিয়া ভেক্টৰস মানে কি সিম্পল কথা এটা অৰ্গানিজমৰ পৰা আমি যদি এটা পিস অফ ডিএনএ উলিয়াই আনো এই পিস অফ ডিএনএ টো বেলেগ এটা অৰ্গানিজমত হুমাবলে ফৰ এক্সাম্পল এটো হল অৰ্গানিজম এ দিস ইজ অৰ্গানিজম বি তো এই অৰ্গানিজম এ ৰ পৰা উলিওৱা ডিএনএ টো piece of DNA to আমি যদি organism B টোত হুমুৱাব বিচাৰো আমি এটা বাহন ইউজ কৰিব লাগিব আৰু সেই বাহনটোকে আমি ভেক্টৰ বুলি কওঁ সো ভেক্টৰৰ বেলেগ বেলেগ এক্সাম্পল আছে ফৰ এক্সাম্পল প্লাজমিড we can discuss about cosmid we can discuss about bacteriophages এতিয়া মই এইবিলাকৰ যে নাম দিছো প্লাজমিড cosmid bacteriophages এইবিলাক আসলতে কি হেতু অলপ হিষ্ট্ৰি এটা ডিসকাস কৰিলম সোৱা আমাৰ সাইন্টিস্ট বিলাকে যেতিয়া ব্যাকটেৰিয়া সেল বিলাকৰ ওপৰত অধ্যয়ন কৰি আছিল ফৰ এক্সাম্পল দিস ইজ এ ব্যাকটেৰিয়েল সেল ফৰ এক্সাম্পল দিস ইজ এ ব্যাকটেৰিয়া ওকে এই ব্যাকটেৰিয়াত আমি বহুত বিলাক বস্তু পাওঁ কি বস্তু পাওঁ এটাটো বস্তু আমি পাওঁ ৰেষ্ট্ৰিকশন এনজাইম হয়নে যোনটো নেকি এই ব্যাকটেৰিয়াটো পা উলিয়াই পেলাই আমি ডিএনএ টেকনলজি ৰে ইউজ কৰো ৰিকম্বিনেন্ট ডিএনএ টেকনলজি ইউজ কৰো প্লাস সাইন্টিস্ট বিলাকে ডিসকভাৰ কৰিলে যে ব্যাকটেৰিয়াৰ নিজস্ব ডিএনএ টো আছে নিজস্ব ডিএনএ বা নিজস্ব ক্ৰোমোজোম টো আছে দিস ইজ ব্যাকটেৰিয়েল ক্ৰোমোজোম বা ব্যাকটেৰিয়েল ডিএনএ ওকে দিস ইজ ব্যাকটেৰিয়েল ডিএনএ যোনখিনি ব্যাকটেৰিয়েল ডিএনএ ভেৰি ইম্পৰ্টেন্ট ফৰ কমপ্লিটিং দ্য লাইফ সাইকেল হনে ব্যাকটেৰিয়েল ডিএনএ অৰ ক্ৰোমোজোম এখিনি নিজৰ ব্যাকটেৰিয়া ডিএনএ টো আছে প্লাস ব্যাকটেৰিয়া ভিতৰতে কিছুমান এক্সট্ৰা ক্ৰোমোজোমেল ডিএনএ থাকে এক্সট্ৰা ক্ৰোমোজোমেল ডিএনএ ব্যাকটেৰিয়াটো ভিতৰতে কিছুমান এক্সট্ৰা ক্ৰোমোজোমেল ডিএনএ থাকে যোনবিলাক নেকি সাৰ্কুলাৰ এনেকুৱা সৰু সৰু সাৰ্কুলাৰ ডিএনএ কিছুমান থাকে সো দিস আৰ extra chromosomal বুলি কি হৈছে বিকজ নিজৰ ক্ৰোমোজোমৰ বাহিৰেও এখিনি কিছুমান এক্সট্ৰা বস্তু এক্সট্ৰা ক্ৰোমোজোমেল ডাবল স্ট্ৰেন্ডেড yes जो ডাবল স্ট্ৰেন্ডেড হয় না yes this is double stranded circular DNA মন কৰিবা এই প্ৰত্যেকটো কথা যোনটো কৈছো মই হেতু ভেৰি ইম্পৰ্টেন্ট এটা হল এক্সট্ৰা ক্ৰোমোজোমেল chromosome আছে তাতকে এক্সট্ৰা বস্তু আছে এক্সট্ৰা ক্ৰোমোজোমেল ডাবল স্ট্যান্ডার্ড yes they are double stranded plus they are circular গুল circular DNA আৰু এই বিলাক বস্তু যে আছে এইবিলাক এক্সট্ৰা ক্ৰোমোজোমেল সাৰ্কুলাৰ ডাবল স্ট্যান্ডার্ড DNA খিনি যে আছে এই DNA খিনি সেলফ ৰেপ্লিকেটিং they are also self replicating মানে কি যে এটা ব্যাকটেৰিয়েল সেলটো যেতিয়া দুটা হ'ব তেতিয়াহে এই মেইন DNA খিনি ডাবল হ'ব yes কনসেপ্ট বুঝছেন নাই যেতিয়া এটা ব্যাকটেৰিয়েল সেল দুটা হ'ব তেতিয়াহে আমাৰ মেইন যোনখিনি ব্যাকটেৰিয়েল ডিএনএ আছে সেইখিনি ডাবল হ'ব বাট এইখিনি এই আমাৰ যোনবিলাক ভিতৰৰ আমাৰ এক্সট্ৰা ক্ৰোমোজোমেল সাৰ্কুলাৰ ডিএনএ খিনি আছে সেইখিনি সেলফ ৰেপ্লিকেটিং হয় মানে এহেতে নিজে ডাবল হৈ থাকিব পাৰে ইয়াত এটা পা দুটা হ'ব দুটা পা চাৰিটা হ'ব ইয়াত নিজে ডাবলিং হৈ থাকিব পাৰে ভিতৰতে এটা ব্যাকটেৰিয়া সেলৰ ভিতৰতে ৰেপ্লিকেট কৰি থাকিব পাৰে নিজস্বভাৱে সেই কাৰণে এটাক কৈছে সেলফ ৰেপ্লিকেটিং এইবিলাকৰ নাম কি এইবিলাক গুটেখিনি এইবিলাক হল প্লাজমিড these are plasmid so what are plasmid are extra chromosomal double stranded circular DNA that are self replicating in nature আৰু সাইন্টিস্ট বিলাকে যেতিয়া অধ্যয়ন কৰিলে দেখোন পালে
These are very important thing দেখুন এহেঁতে সেলফ ৰেপ্লিকেটিং কৰি থাকিব পাৰে কাৰণ মেইন বেক্টেৰিয়া ডিএনএটো ডাবল হৈছে নহয় যে হেঁতৰ ইমান ধান্দা নাই নিজে খালি ডাবল হৈ থাকিব লাগে নিজে ডাবল হৈ থাকিলে হেঁতৰ পুৰা হ্যাপি সো সাইন্টিষ্টবিলাকে এই প্লাজমিডবিলাকক ওপৰত আৰু ইন্টাৰেষ্ট জাগিলে এই প্লাজমিডবিলাকৰ ওপৰত আৰু কাম কৰিবলৈ মন গ'ল তেওঁলোকে ভাবিলে এই প্লাজমিডটো আমি এটা কেনেকৈ ইউজ কৰিব পাৰোঁ সো এই প্লাজমিডবিলাকৰ ওপৰত তেওঁ আৰু অধ্যয়ন চলাই কি কৰিলে যে এই প্লাজমিডবিলাক আমি বেক্টেৰিয়া সেলৰ পৰা উলিয়াই আনিম এই প্লাজমিডবিলাক আমি মডিফাই কৰিম আৰু আমি প্লাজমিডবিলাক মডিফাই কৰি আমি কি কৰিব পাৰোঁ এই প্লাজমিডবিলাকৰ ভিতৰত যদি আমাৰ এই যোনটো পিস আছিলে আমাৰ এই পিসটো যদি আমি লগাই দিব পাৰোঁ প্লাজমিডবিলাকৰ ভিতৰত ফৰ এক্সাম্পল এই পিসটো আমি প্লাজমিডবিলাকৰ ভিতৰত এনেকৈ লগাই দিলোঁ লগাই পেলাই এই প্লাজমিডটো মডিফাইড প্লাজমিডটো আমি আকৌ বেক্টেৰিয়া সেল হওক বা এনিমেল সেল হওক তাৰ ভিতৰত আমি সোমোৱাই দিলে কি হ'ব যেতিয়া এই মডিফাইড প্লাজমিডটো যেহেতু ই সেলফ ৰেপ্লিকেটিং হয় না তো ই যেতিয়া নিজে সেলফ ৰেপ্লিকেট হৈ থাকিব আমি লগাই দিয়া জিনটো সেলফ ৰেপ্লিকেট হ'ব না ইয়েস কনসেপ্টটো বুজি পাইছা ভেৰি সিম্পল কনসেপ্ট বাট ধ্যান দিলে একেবাৰতে বুজি যাব তো যেতিয়া এইটো সেলফ ৰেপ্লিকেটিং ই এটাৰ পৰা দুটা হ'বনে নিজে নিজে বেক্টেৰিয়া সেলৰ ভিতৰত সো যেতিয়া ই এটাৰ পৰা দুটা হ'ব আমি লগাই দিয়া যোনটো জিন আছিলে এটো দুটা হ'বনে লগালো ইয়েস তাৰপিছত আকৌ ই সেলফ ৰেপ্লিকেটিং হ'ব আকৌ আমাৰ জিনটো যোনটো আছিলে হেতু ডাবল হ'ব ইয়েস সো দিস বিকামস ভেৰি critical this becomes very important for our recombinant DNA technology আমি কি কৰিব পাৰো আমাৰ পিস অফ DNA টো প্লাজমিডত লগাই দি পেলাই আমি নিজৰ জিনটো যোনটো হ'ব সেই নিজৰ জিনটো আমি ক্লোন কৰিব পাৰো ক্লোন মানে কি এটাৰ পৰা এগালো বনোৱা so these vectors that are used for cloning of our gene is called cloning vectors I think concept to তোমালোকৰ ক্লিয়াৰ হৈছে যদি কনসেপ্টটো ক্লিয়াৰ হোৱা নাই প্লিজ পজ কৰিবা ভিডিওটো অলপ ব্যাক যাবা আকৌ এবাৰ চাবা যদি তেও নুবুজা প্লিজ কমেন্ট ডাউন বিলো মই ট্ৰাই কৰিম আকৌ এটা নতুন ভিডিও বনালে যাতে তোমালোকক আৰু সহজভাৱে বুজাব পাৰো ইয়াতকে আৰু সহজভাৱে হয়তো বহুত কষ্ট হ'ব বুজাবলৈ বাট আই থিংক তোমালোকে কনসেপ্টটো বুজি পাইছা সো আকৌ এবাৰ কৈ দিও মই যোনবিলাক ভেক্টৰস আছিলে ভেক্টৰস বিলাক কি এই ভেক্টৰস বিলাক হল এনেকুৱা কিছুমান ভেহিকল এবিলাক হল কেৰিয়াৰ এটা জেগাৰ পৰা আনটো জেগালে ডিএনএ খিনি এক্সট্ৰা মানে যোনখিনি আমাৰ ফৰেন ডিএনএ সেই ফৰেন ডিএনএ নি কেৰি কৰিবলৈ সহায় কৰে ভেক্টৰস যদি তোমালোকে হিষ্ট্ৰি চোৱা হিষ্ট্ৰি চালে আমি গম পাওঁ যে কিছুমান বেক্টেৰিয়াল সেল আছে সেই বেক্টেৰিয়াল সেল বিলাকৰ কিছুমান এক্সট্ৰা ক্ৰোমোজোমেল ডিএনএ থাকে যোনবিলাক নেকি সেলফ ৰেপ্লিকেটিং হেতে নিজে নিজে ৰেপ্লিকেট কৰি থাকিব পাৰে আৰু এই প্ৰপাৰ্টিটো আমাৰ সাইন্টিষ্ট বিলাকে ধৰা পেলালে আৰু ধৰা পেলাই কি কৰিলে এই প্লাজমিড বিলাক এক্সট্ৰাক্ট কৰিলে extract কৰি পেলাই সেই প্লাজমিডবিলাক মডিফাই কৰিলে ফৰ আৱাৰ ওন বেনিফিট ফৰ আৱাৰ recombinant DNA technology তেওঁলোকে কি কৰে এই প্লাজমিডা উলিয়াই আনি সেই প্লাজমিডবিলাকৰ ভিতৰত আমাৰ ডিজায়াৰ্ড DNA ফ্ৰেগমেন্টছটো লগাই দিয়ে আৰু সেই ডিজায়াৰ্ড DNA কিয় লগাই দিছে টু ক্লোন আৱাৰ ডিজায়াৰ্ড DNA ফ্ৰেগমেন্ট সো আমি যদি ভেক্টৰছৰ কথা পাতো আমি আকৌ ভেক্টৰছৰ বেলেগ বেলেগ টাইপস পাব পাৰো সো এটা হল ক্লোনিং ভেক্টৰছ ক্লোনিং ভেক্টৰস এন্টায়াৰলি মই এতিয়া যোনটো এক্সপ্লেইন কৰিলো হেতু গম পাইছনে ক্লোনিং ভেক্টৰস পা আমি কৰিব এটা আমাৰ ফ্ৰেগমেন্টছ আছিল যোনটো নেকি আমি ফ্ৰেগমেন্টছ পালো উলিয়ালো থ্ৰু জেল ইলেক্ট্ৰোফোৰেছিছ ৰেষ্ট্ৰিকশন এনজাইম দি কাটি জেল ইলেক্ট্ৰোফোৰেছিছ কৰি পেলা উলিয়াইছিলো ইম্পৰ্টেন্ট ডিজায়াৰ্ড ফ্ৰেগমেন্টছটো সেই ফ্ৰেগমেন্টটো আমি এটাৰ পৰা এগালো বনাব পাৰো ইনসাইড বেক্টেৰিয়েল সেল কেনেকে বনাইছো থ্ৰু vector যোনটো নেকি ক্লোনিং ভেক্টৰ নেক্সট আৰু এটা ইম্পৰ্টেন্ট ভেক্টৰ আছে যোনটো নেকি বহুত ইম্পৰ্টেন্ট আমাৰ নেক্সট প্ৰসেসটোৰ কাৰণে হেতু হল এক্সপ্ৰেছন ভেক্টৰস সো ভেক্টৰছৰ দুটা টাইপ এটা হল ক্লোনিং ভেক্টৰস এটা হল এক্সপ্ৰেছন ভেক্টৰস এই ভেক্টৰটো কিয় ইম্পৰ্টেন্ট বিকজ এই ভেক্টৰস বিলাকে ক্লোনটো কৰিবই আমাৰ জিনটো ক্লোন কৰিবই প্লাস এই জিনটোৰ পৰা প্ৰটিনো বনাবলৈ হেল্প কৰে এই জিনটোৰ পৰা প্ৰটিনসু বনাবলৈ হেল্প কৰে মানে ফৰ এক্সাম্পল এক্সপ্ৰেছন ভেক্টৰস বিলাক কেনেকুৱা এনেকুৱা ধৰণৰ প্লাজমিড হক বা কসমিড হক বা এনেকুৱা বেক্টেৰিওফেজ বিলাক ফৰ এক্সাম্পল এই ভেক্টৰস বিলাকৰ আমি কি কৰিলো আমাৰ ডিএনএ টো লগাই দিলো ফৰ এক্সাম্পল এবিলাক হল ক্লোনিং ভেক্টৰ এতিয়া কি কৰিলো আমাৰ ডিএনএ টো ইয়াত লগাই দিলো হয় আমাৰ ডিজায়াৰ্ড ফ্ৰেগমেন্ট লগাই দিলো আৰু এই এক্সপ্ৰেছন ভেক্টৰটো আমি কি কৰিলো এটা বেক্টেৰিয়েল সেলৰ ভিতৰত সোমাই দিলো
For example, this is a bacterial cell. এটা কি কৰিব এতিয়া যেতিয়া আমাৰ এই ভিতৰত প্লাজমিডটো সোমাই দিলো দিস প্লাজমিডটো যোনটো এতিয়া কি এক্সপ্ৰেছন ফেক্টৰ এটো কি কৰিব জিনটো ক্লোন কৰিবই জিনটো ক্লোন কৰিব এই জিনৰ পৰা আমাৰ জি প্ৰটিনছ আমাক লাগে ফৰ এক্সাম্পল ইনসুলিন বনাবলৈ ট্ৰাই কৰি আছো এলকহল বনাবলৈ ট্ৰাই কৰি আছো এন্টিবায়োটিক বনাবলৈ ট্ৰাই কৰি আছো এই প্ৰটিন বিলাকো এক্সপ্ৰেছ কৰাত সহায় কৰিব আৰু এই প্ৰটিন বিলাক এক্সপ্ৰেছ কৰিলে কি হ'ব আমি এই প্ৰটিন বিলাক এক্সট্ৰাক্ট কৰি পেলাই আমি মাৰ্কেটত সেল কৰিব পাৰো সো যোন বিলাক ব্যাকটেৰিয়া সেলত আমি প্ৰটিন বনাবলৈ ভেক্টৰস ইউজ কৰো সেই ভেক্টৰস বিলাক হল এক্সপ্ৰেছন ভেক্টৰস বাট আমাৰ ধৰিলা ইমান আমাৰ হাইফাই নালাগে আমি প্ৰটিনস বনাবলৈ চেষ্টা কৰা নাই আমাৰ যোনবিলাক ফ্ৰেগমেন্টস আছে হেকিলা জাস্ট ক্লোন কৰিব লাগে এটাৰ পৰা এগালো ফ্ৰেগমেন্টস বনাব লাগে এটা পিছৰ পৰা হাজাৰটা ফ্ৰেগমেন্টস বনাব লাগে লাখটা ফ্ৰেগমেন্টস বনাব লাগে তেন্তে আমি কেনেকুৱা ধৰণৰ ভেক্টৰ ইউজ কৰিম উই উইল ইউজ ক্লোনিং ভেক্টৰস আৰু এই ভেক্টৰস বিলাক কি হল এবিলাক ন্যাচাৰালি পোৱা ভেক্টৰ নেকি এইবিলাক ন্যাচাৰালি পোৱা ভেক্টৰস নহয় যোনবিলাক আমি ৰিকম্বিনেন্ট ডিএনএ টেকনলজিত ভেক্টৰস ইউজ কৰিম সেইবিলাক ন্যাচাৰাল নহয় আমি সেইবিলাক মডিফাই কৰিছো উই মডিফাই দিস ভেক্টৰস ফৰ आवर ओन नीड কেনেকৈ এতিয়া আমি ভেক্টৰস বিলাকত বেলেগ বস্তু লগাইছো হেবলা বস্তু এতিয়া আমি হেকিম কি বস্তু লগাব লাগে সো লেটস স্টার্ট योर নেক্সট যোনটো তোমালোকৰ ইউনিট আছে আমাৰ কিতাপত আছে 9.2.2 ক্লোনিং ভেক্টৰছৰ বিষয়ে আমি ডিটেইলছত ডিসকাস কৰিম সো এটো তোমালোকৰ আজি পঢ়োৱা ভিতৰতে মই কলোৱে অলৰেডি ক্লোনিং ভেক্টৰছত কি এক্সাম্পল হ'ব প্লাজমিড ভেক্টৰছ হ'ব পাৰে কসমিড ভেক্টৰছ হ'ব পাৰে এইবিলাক নাম PBR 322 PUC 18 বা 19 আমি এই দুটা ভেক্টৰ আমি ডিটেইলছত ডিসকাস কৰিম তোমালোকৰ PBR 32 আৰু PUC আমি ডিটেইলছত ডিসকাস কৰিম কসমিক ভেক্টৰ PGV8 ফেজমিড ভেক্টৰ ব্যাকটেৰিওফেজ ভেক্টৰ আৰ্টিফিশিয়াল ক্ৰোমোজোম পেক ব্যাক ইয়াক এইবিলাক খালি তোমালোকে এক্সাম্পল বিলাক খালি এতিয়া চাই থোৱা চকু ফুৰাই থোৱা ইমান এতিয়া মুখস্থ কৰিবলৈ দৰকাৰ নাই তোমালোকৰ ইম্পৰ্টেন্ট হল ক্লোনিং ভেক্টৰছৰ এই দুটা এই প্লাজমিড ভেক্টৰ PBR 322 আৰু PUC 18 and 19 তোমালোকৰ PBR 322 ৰ দুটো ডায়াগ্ৰাম দিয়া আছে তোমালোকৰ NCERT হেতু ভেৰি ইম্পৰ্টেন্ট তোমালোকে জানিব লাগিব আৰু এক্সপ্ৰেছন ভেক্টৰছটো এতিয়া তোমালোকে পঢ়িবই নালাগে বাট এক্সপ্ৰেছন ভেক্টৰৰ কাম কি যে এহেতে অকল ক্লোন নকৰে এহেতে সেই জিনটো যোনটো সোমাই দিছা সেই জিনটোৰ পৰা প্ৰটিন বনোৱাটো সহায় কৰিব পাৰে সো দিস আৰ এক্সপ্ৰেছন ভেক্টৰছ ওকে সো নেক্সট ক্লাছত আমি ক্লোনিং ভেক্টৰছে পঢ়িম আমি ক্লোনিং ভেক্টৰছৰ কিছুমান ইম্পৰ্টেন্ট ফিচাৰছৰ বিষয়ে ডিটেইলছত ডিসকাস কৰিম সো আজি ভিডিওটো মই ডাঙৰ নকৰো আজি ভিডিওতে আমি ফিচাৰছৰ কথা ডিসকাস নকৰো আমি নেক্সট ক্লাছত ক্লোনিং ভেক্টৰ এটা গুড ক্লোনিং ভেক্টৰ হ'বলৈ কি ইম্পৰ্টেন্ট ফিচাৰছ লাগিব কি ইম্পৰ্টেন্ট ক্যাৰেক্টাৰিষ্টিক্স থাকিব লাগে তাৰ বিষয়ে আমি ডিটেইলছত ডিসকাস কৰিম নেক্সট ক্লাছত আৰু উইথ এক্সাম্পল যোনটো হল PBR 322 Thank you so much for watching today's class. Meet you in the next class. Bye-bye.